নমস্কাৰ বন্ধুসকল মই নিলোৎপলা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলত অন্য এটা ভিডিঅ'ৰ মাজেৰে আৰু এটা নতুন আপডেট লৈ আহিছোঁ আজি ভিডিঅ'টোৰ মাধ্যমেৰে ভিডিঅ'টো শেষলৈকে চাব এতিয়া কথাটো হ'ল আমাৰ আছাম পুলিচৰ যি এ বি ইউ বি ফিজিকেল টেষ্ট আছে ফিজিকেল টেষ্ট আৰু কিছুদিনৰ পাছতে গোটেই অসমত সমাপ্ত হ'ব মানে অসমৰ সকলোবোৰ ডিষ্ট্ৰিকৰে সমাপ্ত হ'ব আৰু এতিয়া নতুনকৈ আমাৰ ইণ্টাৰভিউ ষ্টাৰ্ট হ'ব আছাম পুলিচ কামাণ্ডৰ কনষ্টেবলখিনিৰ আৰু তাৰপিছতো পৰীক্ষা এছ আই এক্সাম বা এ বি ইউ বি এক্সাম একদম ষ্টাৰ্ট হৈ যাব কিন্তু দেৰি আছে একজামবোৰলৈ এতিয়া কথাটো হ'ল আমাৰ কামাণ্ডো ইণ্টাৰভিউক লৈ এটা আপডেট আহি পৰিছে আৰু খুব কম দিনৰ ভিতৰতে মানে নৱেম্বৰ লাষ্ট বা ডিচেম্বৰ ফাৰ্ষ্ট এই মাজৰ এই সময়খিনিতে আমাৰ এডমিট কাৰ্ড আহিব আছাম কামাণ্ডোৰ এইটো ফিক্স আমাৰ এডমিট কাৰ্ড আহিব নৱেম্বৰ লাষ্ট বা ডিচেম্বৰ এই সময়খিনিত আমাৰ এডমিট কাৰ্ড আহিব আৰু এতিয়া ঠিক মানে যেনেকৈ আছাম পুলিচৰ এ বি ইউ বি ইণ্টাৰভিউটো পাতোঁতে বিছখন ফিল্ড ৰেডি কৰিছিলে এডমিট কাৰ্ড দিয়াৰ আগতে এছ পি অফিচত গৈছিল বা এছ পি তেওঁলোকৰ জিলাই জিলাই গৈছিল বিছখন ফিল্ড ৰেডী কৰাক লৈ প্ৰত্যেক জিলাত গৈছিল ঠিক সেইদৰে এইবাৰো এছ এল পি আৰ বি দ্বাৰা প্ৰতিখন জিলালৈ মানে ইণ্টাৰভিউ গ্ৰাউণ্ডক লৈ কামাণ্ডো ইণ্টাৰভিউটো পাতিব পৰা সন্দৰ্ভত বৰ্তমান ন'টিছ গৈছে আৰু ইতিমধ্যে পোন্ধৰখনকৈ ফিল্ড ঠিক কৰিছে এছ এল পি আৰ বিয়ে পোন্ধৰখনকৈ ফিল্ড ঠিক কৰিছে আমাৰ কামাণ্ডো ইণ্টাৰভিউটো পাতিব পাৰে আৰু কামাণ্ডোত এবাৰ ছোৱালীসকলেও ইণ্টাৰভিউটো দিব পাব কিন্তু কামাণ্ডো নৰ্মেলি যিসকল ছোৱালী তেওঁলোকে নোৱাৰে মানে কামাণ্ডো কিছুমান স্পৰ্টছৰ কোটা আছিল তেওঁলোকে এপ্লাই কৰিছিল তেওঁলোকে ইণ্টাৰভিউটো দিব পাব আৰু যিহেতু আমাৰ পোন্ধৰ খনকৈ গ্ৰাউণ্ড বা জিলা ঠিক কৰা হৈছে কামাণ্ডো ইণ্টাৰভিউটো হ'বৰ কাৰণে আৰু যেতিয়া এডমিট কাৰ্ড দিব তেতিয়াতো তেওঁলোকে সকলোখিনি গমেই পাই যাব এডমিট কাৰ্ডত সকলো থাকিব ৰিপৰ্টিং টাইম ভেনু বা গোটেইখিনি গমেই পাই যাব কিন্তু এডমিট কাৰ্ডটো দিয়াৰ আগতে এই আপডেটখিনি যিহেতু আহি পৰিছে গতিকে মই ভাবিছোঁ জনাই দিওঁ সকলোকে এতিয়া ট'টেল ভেকেঞ্চি ওলাইছিলে আমাৰ ওৱান ছিক্সটি ফ'ৰ এটা আৰু আৰু সেইখিনিত ওৱান ছিক্সটি ফ'ৰ এটা একে কম ভেকেঞ্চি আৰু সেই ওৱান ছিক্সটি ফ'ৰটাৰ ভেকেঞ্চিত প্ৰতিখন জিলাৰ কথা যদি ক'বলৈ যাওঁ প্ৰতিখন জিলাতে চাৰি হেজাৰ পাঁচ হেজাৰ তিনি হেজাৰ তেনেকৈ এপ্লাই কৰিছে ইণ্টাৰভিউটোৰ বাবে কেণ্ডিডেটে আৰু অসম পুলিচৰ নিচিনা নহয় অসম পুলিচতো একৈছ হেজাৰ বাইছ হেজাৰ ঊনৈছ হেজাৰ তেনেকৈ এপ্লাই কৰিছে কিন্তু কামাণ্ডত ভেকেঞ্চিও কম কেণ্ডিডেটো কম কিন্তু ভেকেঞ্চিৰ তুলনাত কেণ্ডিডেট যথেষ্ট আৰু ট'টেল কেণ্ডিডেটৰ যদি কথা ক'বলৈ যাওঁ মানে প্ৰায় ডেৰ লাখ এক লাখ ঊনাষাঠি হেজাৰ বুলি কয় গম পাইছোঁ মানে প্ৰায় ডেৰ লাখ কেণ্ডিডেটে এপ্লাই কৰিছে কামাণ্ডৰ ইণ্টাৰভিউটো দিবৰ বাবে আৰু সেইদিনাখন বহুত কেণ্ডিডেট উপস্থিত নাথাকে এতিয়া এ বি ইউ বি ইণ্টাৰভিউটো এহেজাৰকৈ মাতিছে চাৰিশ পাঁচশ তিনিশ তেনেকৈ গৈছে গতিকে সেই ওৱান তেতিয়া কামাণ্ডৰ ইণ্টাৰভিউটো হয়তো চাৰিশ পাঁচশ তেনেকৈ মাতিব হয়তো ডেৰশ এশ তেনেকৈ উপস্থিত হ'ব বহুতেই এনেই এপ্লাই কৰে বা বহুতো নাযাব কম ভেকেঞ্চি বুলি প্ৰেক্টিচ নাই গতিকে সেইখিনি সন্দৰ্ভতো বহুত নাযাব যিখিনিয়ে ল'ম বুলি ভাবিছে একদম যাবই একদম নোযোৱাকৈ নাথাকিবই চেচ নাই চেচ ফুলাব লাগিব হাইট বিচাৰিব কিবা বিচাৰিব ৰানিং নাই সেইবিলাক নকৰিবা যদি মন আছে তেনেহ'লে যাবা আৰু এনেই গৈ লাভ নাই এনেই যাব নালাগে বোলে ইণ্টাৰভিউটো এনেই এপাক চাই আহোঁ এনেই চাই আহোঁ বুলি কৈ এনেই ভিৰ জাম কৰি লাভ নাই ইণ্টাৰভিউটো চাবলৈ যাব নালাগে ইণ্টাৰভিউ দিবলৈহে যাব লাগে বাৰু যিকেই ধৰক এতিয়া কথাটো হ'ল যিহেতু আমাৰ পোন্ধৰখনকৈ গ্ৰাউণ্ড ঠিক কৰা হৈছে আৰু তাৰ ভিতৰত গ্ৰাউণ্ডসমূহৰ মই নাম ক'বলৈ লৈছোঁ মন কৰিব এতিয়া বাক্সা বঙাইগাঁও বৰপেটা কাছাৰ ধুবুৰী তাৰপৰা গোৱালপাৰা গোলাঘাট কামৰূপ কাৰ্বি আংলং কৰিমগঞ্জ কোকৰাঝাৰ লখিমপুৰ যোৰহাট নলবাৰী নগাঁও শিৱসাগৰ শোণিতপুৰ ওদালগুৰি আৰু এইকেইখন জিলাত ইণ্টাৰভিউটো হ'ব আৰু এতিয়া কথাটো হ'ল এতিয়া কোনকেইখন জিলাৰ ইণ্টাৰভিউটো মানে কোনকেইখন জিলাৰ কেণ্ডিডেট ক'ত যাব লাগিব ইণ্টাৰভিউটো সেইখিনি কথাও ক'ম আৰু বাক্সা জিলাৰ ইণ্টাৰভিউটো বাক্সা তামুলপুৰ বৰপেটা বজালী নলবাৰী কামৰূপ মেট্ৰ কামৰূপ তেওঁলোকৰ ইণ্টাৰভিউ তাত হ'ব বাক্সাত আৰু বঙাইগাঁও হ'ব বঙাইগাঁও চিৰাং গোৱালপাৰ এ টি পি বি এন ফিল্ডখনত হ'ব ইণ্টাৰভিউটো কাছাৰৰ হ'লে কাছাৰত হ'ব ইণ্টাৰভিউটো কাছাৰ কৰিমগঞ্জ হাইলাকে ডিমা হাছাও ইণ্টাৰভিউটো এইখিনি কেণ্ডিডেটৰ ইণ্টাৰভিউটো হ'ব কাছাৰ তাৰপৰা ধুবুৰী যদি হ'ব টুৱেণ্টিন এ পি বি এন ডিমা হাছ চাচালমৰ ইণ্টাৰভিউটো হ'ব ধুবুৰী বা ডিব্ৰুগড় ঠিক তেনেকুৱা এডমিট কাৰ্ড আহিব এই খুব কম দিনৰ ভিতৰতে আহিব তেতিয়া সকলোখিনি গম পাবাই গতিকে ইমান চিন্তা কৰাৰ প্ৰয়োজন নাই কিন্তু প্ৰতিখন জিলাৰ কেণ্ডিডেটে নিজৰ ডিষ্ট্ৰিকৰ ইণ্টাৰভিউটো দিব নোৱাৰে মানে তিনিখন চাৰিখন ঠিক পুলিচৰ নিচিনাই তিনিখন চাৰিখন দুখন তেনেকৈ মিলাই মেলি ইণ্টাৰভিউটো পাতিছে পুলিচত বিছখন কামাণ্ডত পোন্ধৰখন গতিকে বহুকেইখন জিলা এক লগ কৰি ইণ্টাৰভিউটো পাতিছে আৰু এই যিখিনি বৰ্তমান প'ষ্ট এইখিনি ষ্টেট ৱাইজৰ কোনো ধৰণৰ ডিষ্ট্ৰিক্ট ৱাইজ নহয় সেইটো কাৰণে ষ্টেট ৱাইজতে এটা কাট অফ যাব এটা হাই কাট অপে যাব ফিজিকেলৰ এটা ভাল নম্বৰ আনিব চেষ্টা কৰিব আৰু এটা কথা হ'ল এটা নগাঁও কথাটো নগাঁও কথাটো যদি ক'বলৈ যাওঁ এইটো টুৱেণ্টিন এইটো এ পি বি এন নে কিবা এটা আছিলে জামুকুৰিহাট শোণিতপুৰ তাত ইণ্টাৰভিউটো হ'ব নগাঁও নগাঁও বিশ্বনাথ শোণিতপুৰ ইণ্টাৰভিউটো হ'ব সেই তাত মই কৈছোঁ নিজৰ জিলাত হয়তো নপৰিব এইবাৰ নগাঁও ভেনিউখনত হয়তো কাৰোবাৰ মাতিব তেনেকুৱা বা মাতিছে কিন্তু বৰ্তমান লিষ্টখন আছে কিন্তু কৈ দিওঁতে যদি মানে ভিডিঅ'টো বহুত ডাঙৰ লং হৈ যাব তথাপিও এই খুব কম দিনৰ ভিতৰতে এডমিট কাৰ্ড আহি আছে তেতিয়া সকলোখিনি গম পাবাই কাৰ ক'ত পৰিছে নপৰিছে কিন্তু এটা আপডেট গম পাই গ'লা পোন্ধৰখন ফিল্ড ৰেডি কৰিছে আৰু প্ৰতিখন জিলাৰ কেণ্ডিডেটে নিজৰ ডিষ্ট্ৰিকত ইণ্টাৰভিউটো দিব নোৱাৰে ঠিক পুলিচৰ দৰে ইখন ডিষ্ট্ৰিকৰ পৰা আন এখন ডিষ্ট্ৰিকত যাব লাগিব ইণ্টাৰভিউটো দিবৰ বাবে আৰু এতিয়া এইখিনি কথা গম পাইছে কামাণ্ডৰ ফিজিকেল ডেছ ফ'ৰ পইণ্ট এইট কিলোমিটাৰ হাণ্ড্ৰেড মিটাৰ ৰেচ চিন আপ লং জাম্প এইবোৰে আছে আৰু ছোৱালীৰ ক্ষেত্ৰত চিন আপটো নাই বাকী ঠিক তেনেকুৱাই আৰু ইণ্টাৰভিউ পাইছেহি খুব সোনকালে এডমিট কাৰ্ড দিব এছ এল পি আৰ বি ফালৰ পৰা এডমিট কাৰ্ডক লৈ নটিফিকেশ্যন আহিব আৰু তেতিয়া যিমান পাৰোঁ সিমান আপডেট দিবলৈ চেষ্টা কৰিম কিন্তু আজি ভিডিঅ'টোত ইমানেই আছিলে এটা সৰু সুৰা আপডেট দিবলৈ চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদি কোনোবা আহিছিলে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টোৰ পৰা এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ জয় অসম